নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। তাঁতশালৰ থানৰ পৰা আপোনালোকে নিশ্চয় গম পাইছে যে গুৱাহাটীত এভেইলেবল কিছুমান পাপিৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ, যিবিলাক পাপি গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। আটাইখিনি পাপি বহুত ধুনীয়া ধুনীয়া হেলথৰ গ্ৰথত কালাৰ গ্ৰথত আছে পাপি, আৰু বহুত বেছি এক্টিভ ব্ৰিড হয়, গোটেইখিনি এক্সটিক ব্ৰিড হয়, যিখিনি গুৱাহাটীৰ লগতে অসমৰ সম্পূৰ্ণ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। গুৱাহাটীত ধৰক কেছ অন ডেলিভাৰী অপশ্যন এভেইলেবল হৈ যাব সকলোবিলাক পাপিত, আৰু বাকী যদি বা গুৱাহাটীৰ বাহিৰৰ পৰা চায় তেতিয়া আপোনালোকে ভিডিঅ' কল কৰি পাপিবিলাকৰ হেলথৰ বিষয়ে ডিটেইল ল'ব পাৰে। ফাৰ্ষ্ট যিবিলাক পাপি কভাৰ কৰিব ওলাইছোঁ, বেছি ৰুটেলা পাপি হয়, মেছিভ কোৱালিটি, মেছিভ হেলথৰ, মেছিভ গ্ৰথৰ, বহুত ধুনীয়া কালাৰ কোটত আৰু বহুত বেছি এট্ৰেক্টিভ কালাৰত বহুত বেছি এক্টিভ পাপি হয়, আৰু ধৰক চিকিউৰিটি আৰু গাৰ্ডিং পাৰ্পাছৰ কাৰণে পাৰ্ফেক্ট ব্ৰিড হয়। চ' কভাৰ যদি লগা থাকে চেলৰ কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। 15,000 ওচৰ ওচৰি পাৰ পাপিৰ প্ৰাইজ আছে, যিটো মোৰ হিচাপত কোৱালিটিৰ লগত আৰু কালাৰ হেলথ গ্ৰথৰ হিচাপততো মই বহুত বেছি ৰিজনেবল বুলিয়ে ভাবিছোঁ। নেক্সট বন্ধুসকল, ছেম চেলাৰৰ লগতে এভেইলেবল আছে ডবাৰমেনৰ পাপি, আমেৰিকান ব্লাড ডবাৰমেন পাপি, বহুত ধুনীয়া হেলথৰ গ্ৰথৰ, আৰু এইটো এটা বহুত বেছি ভাল চিকিউৰিটি নাইবা গাৰ্ডিং পাৰ্পাছত ইউজ হোৱা ডগ হয়। মেক্সিমামে ডবাৰমেন আজিকালি ফেমিলি ডগ হিচাপেও ৰখা ষ্টাৰ্ট কৰিছে, বাট এইটো এটা পাৰ্ফেক্ট চিকিউৰিটি আৰু গাৰ্ড ডগ হয়। যদি আপুনি সৰুৰ পৰা ভালকৈ ট্ৰেইন কৰিব পাৰে তেতিয়াহ'লে বহুত বেছি এটা ভাল ফেমিলি ডগো হ'ব পাৰে, বাট মেইন পাৰ্পজ যিটো হয় ডবাৰমেন পাপি ৰখা সেইটো হৈছে চিকিউৰিটি নাইবা গাৰ্ড পাৰ্পজ। চ' চিকিউৰিটি নাইবা গাৰ্ড পাৰ্পজৰ কাৰণে যদি কিবা ডগ লাগে চেলাৰ লগত কথা পাতক। ধুনীয়া হেলথত গঠত আছে, কালাৰ কোটত আছে, এপ্ৰক্সিমেটলি 40-45 ডেজ মান এজৰ হ'ব, আৰু যদি ডাঙৰ ব্ৰিড যেনেকুৱা এনেকুৱা ডবাৰমেনৰ দৰে ব্ৰিড যদি আমি ৰাখিব বিচাৰে তেতিয়াহ'লে অলপ সৰু এজৰ পৰা এডপ্ট কৰাটো ভাল, কাৰণ সৰুৰ পৰা ট্ৰেইন কৰিলে ধৰক আপোনাৰ লগত এটা বেছি এটাচমেণ্ট, সৰুৰ পৰা ট্ৰেইন কৰিব সুবিধা, ছ'চিয়েলাইজ কৰিব ভাল খুব। চ' ডবাৰমেনৰ দৰে ব্ৰিড যদি কাৰোবাক লাগে চেলাৰ লগত কথা পাতি আপুনি বাকী ডিটেইল ল'ব পাৰে। 15,000 ওচৰ ওচৰি প্ৰাইজ আছে, এতিয়া যদি গুৱাহাটীত আপুনি ডবাৰমেনৰ প্ৰাইজ সুধিব যায় 20-25,000 বুলিয়ে সকলোৱে ক'ব, নাইবা তাতকৈও বেছি কোনোবাই প্ৰাইজ ক'ব পাৰে, বাট মোৰ চেলাৰ লগত 15,000 ওচৰ ওচৰি পাৰ পাপি এভেইলেবল হৈ যাব। চ' লগাই থাকিলে কথা পাতি আৰু বাকী ডিটেইল আপুনি লৈ লওক। নেক্সট বন্ধুসকল, পাঞ্জাব ছাইডৰ পৰা আহি এভেইলেবল আছে গুৱাহাটীত লংগটো জাৰ্মান শেফাৰ্ড, 50-55 ডেজ মানৰ ভিতৰত এজ হ'ব। দেখি আছে হেলথ গ্ৰথ কালাৰ কোড, বহুত ধুনীয়া হেলডি পাপি, হেভি বল পাপি, বহুত ধুনীয়া মৰম লগা পাপি, এক্টিভ পাপি, আৰু ধৰক কালাৰ চালাৰ বহুত ধুনীয়া, এটা পাৰ্ফেক্ট শ্ব' কোৱালিটি ব্ৰিড বুলি আপুনি ক'ব পাৰে। এইটো মোৰতো খুব বেছি ভাল লাগিছে, দেখাত খুব বেছি ধুনীয়া লাগিছে পাপিটো। চ' কাৰোবাক যদি লগা থাকে এনেকুৱা ধুনীয়া হেলথৰ গ্ৰথৰ পাপি চেলৰ কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। গোটেইকেইটা যিমান দেখিলে এতিয়ালৈ গোটেইকেইটাই ধৰক আপোনাৰ পাৰ্ফেক্ট চিকিউৰিটি ব্ৰিড ডগৰ, চিকিউৰিটি ব্ৰিড ডগ হয়, বাট জাৰ্মান শেফাৰ্ডক আপুনি এজ এ মানে কম্পেনিয়ন, এজ এ মানে ফেমিলি ডগো আপুনি গ্ৰ' কৰিব পাৰে যদি ভালকৈ আপুনি প্ৰপাৰ ট্ৰেইনিং কৰিব পাৰে, ভালকৈ প্ৰপাৰলি যদি আপুনি ৰাখিব পাৰে। এইটো চাওক পাপিৰ হেলথ গ্ৰ'থ কিমান ধুনীয়া, বহুত বেছি ধুনীয়া, বহুত বেছি হেলডি হয়। এইটোতো অলপ সৰু থাকাৰে ভিডিঅ', চ' এতিয়া পাপিটো কিছু ডাঙৰ হৈছে, মোটামুটি দুমাহমান এজৰ হৈ গৈছে। চ' কাৰণ লগা থাকে কৰে, প্ৰাইচটো 20,000 প্লাছ প্ৰাইচ আছে, কাৰণ কোৱালিটি হয়, বেছি ধুনীয়া হয়, ঘৰত যেতিয়া ৰাখিব তেতিয়াহ'লে বহুত বেছি এটা এট্ৰেক্টিভ লাগিব, আৰু এইটো ধৰক আপুনি কেচে পেপাৰৰ কাৰণে এপ্লাই কৰিব পাৰে। চ' আৰু বাকীখিনি ডিটেইলছৰ কাৰণে আপুনি ডাইৰেক্টলি চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। নেক্সট বন্ধুসকল, বেলেগ এটা লিটাৰৰ পৰা ব্লেক কালাৰ জাৰ্মান শেফাৰ্ডৰ পাপি এভেইলেবল আছে লং কোটত মোৰ চেলাৰৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। ধুনীয়া হেলথৰ গ্ৰথত কালাৰ কোটত আছে, দেখিছে মোটামুটি 13 মাহমানৰ ভিতৰত এজ হ'ব, আৰু বহুত বেছি ৰেয়াৰ কালাৰ হয়। এনেকুৱা নহয় যে কি ব্লেক কালাৰৰ পেৰেণ্টছৰে পাপিবিলাক ব্লেক হয়, বাট নৰ্মেল কালাৰত যিবিলাক জাৰ্মান শেফাৰ্ড এইবিলাকৰো কেতিয়াবা ইনচিডেণ্টলি বা লাকিলি ব্লেক কালাৰ জাৰ্মান শেফাৰ্ডৰ পাপি জন্ম হ'ব পাৰে, তাই ওলাব পাৰে। চ' বহুত বেছি ৰেয়াৰ কালাৰ, ধৰক 100ৰ ভিতৰত 2-3টা কেচ এনেকুৱা হ'ব পাৰে। চ' বহুত বেছি ৰেয়াৰ কালাৰ হয়, ৰেয়াৰ কম্বিনেশ্যন কালাৰ হয়, আৰু বহুত বেছি ধুনীয়া হয়, প্ৰাইচটো বহুত বেছি হয়, মানে যদি আপুনি ব্লেক নাইবা হোৱাইট কালাৰ লয়, কাৰণ এইটো এটা ইউনিক ৰেয়াৰ কালাৰ, ছেপাৰেটেড কালাৰ হয়, বাট মোৰ চেলাৰৰ লগত ধৰক 20,000 মানৰ ওচৰা ওচৰি প্ৰাইচতে এই পাপিটো এভেইলেবল হৈ যাব। চ' বন্ধুসকল, ক'ব যদি লাগা থাকে চেলাৰৰ লগত কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। পাৰ্ফেক্ট এটা ব্ৰিড হয়, বহুত ধুনীয়া ব্ৰিড হয়, বহুত হেলডি ব্ৰিড হয়, চাইজ চাইজ বহুত ধুনীয়া আছে। বন্ধুসকল, এক্সেল চাইজত আমেৰিকান বুলি পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব পাপি। ধুনীয়া হেলথত গঠৰ কালাৰ কোটত আছে বুলি এনেও এটা ধুনীয়া
ব্রিড হয় পিটবুলৰ ৰিপ্লেচমেণ্ট বুলি ক'ব পাৰে, কাৰণ পিটবুল বহুত বেছি এটা এগ্ৰেছিভ ব্ৰিড হয়। চ' পিটবুল নাৰাখি যদি আপুনি আপুনি তেনেকুৱা কিবা এটা ব্ৰিড ৰাখিব বিচাৰিছে বাট শান্ত ব্ৰিড, তেতিয়াহ'লে আমেৰিকান বুলি আপুনি ধুনীয়াকৈ ৰাখিব পাৰে। চ' ভাল হেলথত গঠৰ কালাৰ ক'ৰ আছে পাপি, লগা থাকিলে কথা পাতক, 20,000 চৰাচৰি প্ৰাইজতে এভেইলেবল হৈ যাব। বহুত বেছি মাস্কুলাৰ পাপি হয়, পিটবুলতকৈ বহুত বেছি মাস্কুলাৰ হয় আৰু শকত আপত হয়। পিটবুলটো যেনেকুৱা অলপ ক্ষীণ হ'ব পাৰে বাট আমেৰিকান বুলি বহুত ধুনীয়া হেলদি আৰু মাস্কুলাৰ হয়। চ' যদি লগা থাকে কথা পাতক আৰু বাকী ডিটেইল ল'ব পাৰে। গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ গোটেইকেইটা পাপি ডেলিভাৰী হৈ যাব। নেক্সট বন্ধুসকল, গল্ডেন ৰিট্ৰিভাৰৰ ফিমেল পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত। ধুনীয়া হল হেলথত গঠত কালাৰগত পাপি আছে, বহুত ধুনীয়া মৰম লগা পাপি, হেল্ডি পাপি, আমেৰিকান ব্লাডলাইনৰ হয়। ডাৰ্ক গল্ডেন কালাৰ পাপি এভেইলেবল আছে। চ' কাৰোবাক লগা থাকিলে কথা পাব পাতিব পাৰে। এক্টিভ পাপি, হেল্ডি পাপি, বহুত ধুনীয়া ব্ৰিড হয়। লেব্ৰাডৰৰ দৰেই হয়, ফেমিলি ব্ৰিড হয়, বাট লেব্ৰাডৰতকৈ দেখাত অলপ মানে চাইজতো ডাঙৰ হয় আৰু ধৰক কোটো অলপ বেছি হেভি কোট হয় আৰু চুলিবিলাকো দীঘল হয়। চ' এনেকুৱা ধুনীয়া ব্ৰিডৰ পাপি লগা থাকিলে কথা পাতক। 15,000-18,000 ভিতৰত পাৰ পাপি প্ৰাইজ আছে, যিটো বহুত বেছি ৰিজনেবল হয়। চ' বন্ধুসকল, লগা থাকিলে কথা পাতি আৰু বাকী আপুনি ইয়াৰ লগত যি ডিটেইল লাগে ল'ব পাৰে।